কিবা বেছি নাহি বলে ব্যৱস্থা দি নহয় এটা এই উদ্ধাৰ কৰা হৈছে এই তেওঁলোকে এই বোমা পৰীক্ষা কৰিছে আৰু ইয়া দেখাবলৈ যত্ন কৰিছে হালধীয়া মোনা কিবা তেওঁলোকে উলিয়াবলৈ যত্ন কৰিছে হালধীয়া মোনা কেইবা টৰপ এইদৰে তেওঁলোকে কেইবাটো টৰপ টৰপকে বান্ধি এটা মোনা উলিয়াবলৈ সক্ষম হৈছে ইয়াৰ তলৰ অংগ বুলি লিখা লালুকৰটো ওপৰৰ অংগ ইয়াৰটো তলৰ অংগ বুলি লিখা লখিমপুৰৰ উলিয়াবলৈ যত্ন কৰিছে হালধীয়া মোনা কেইবা টৰপ এইদৰে তেওঁলোকে কেইবাটো টৰপ টৰপকে বান্ধি এটা মোনা উলিয়াবলৈ সক্ষম হৈছে ইয়াৰ পোনে পোনে আমি দেখাই থাকিবলৈ যত্ন কৰিছোঁ আৰু কি পৰীক্ষা কৰি আছে ইয়াত এটা বোমা ইয়াত তলৰ অংগ বুলি লিখা লালুকৰটো ওপৰৰ অংগ ইয়াৰটো তলৰ অংগ বুলি লিখা এটা লখিমপুৰৰ এই হাতী নগৰ স্থানলৈ এটা দেখিবলৈ পোৱা গৈছে আমি পোনপটীয়াকৈ